মাননীয় অধ্যক্ষ মহোদয় অসম চুক্তি ৰূপায়ণৰ নডেল মিনিষ্ট্ৰি হৈছে ইউনিয়ন হোম মিনিষ্ট্ৰি ইউনিয়ন হোম মিনিষ্ট্ৰীৰ সহায় নহ'লে আচলতে চুক্তি ৰূপায়ণ কৰাটো ৰাজ্য চৰকাৰৰ কাৰণে অকলে সম্ভৱ নহয় মাননীয় অধ্যক্ষ মহোদয় ঊনৈছশ পঁচাশী চনত ৰাজীৱ গান্ধী ডাঙৰীয়াই সেই অসমৰ তদানীন্তন প্ৰধানমন্ত্ৰী চুক্তিখন স্বাক্ষৰ কৰিছিল ঊনৈছশ ঊনআশী চনৰ পৰা পঁচাশী চনলৈ যি দীঘলীয়া গণ আন্দোলন হৈছিল গণ আন্দোলনৰ ফলত অসম চুক্তি কৰিবলৈ সেই সময়ত এখন চুক্তি কৰিবলৈ বাধ্য হৈছিল কিন্তু দীঘলীয়া সময় মাননীয় অধ্যক্ষ মহোদয় কংগ্ৰেছ দল দিল্লীতো ক্ষমতাত থাকিল আমাৰ ৰাজ্যতো ক্ষমতাত থাকিল যদি সদিচ্ছা থাকিলেহেঁতেন

কাৰণ ইতিহাস তাৰ সাক্ষী কংগ্ৰেছে প্ৰধানমন্ত্ৰী ডঃ মনমোহন সিঙে ছাৰ অসম চুক্তিক লৈ ত্ৰিভাষিক বৈঠক আয়োজন কৰিছিল দুহেজাৰ পাঁচ চনত এই কথা পাহৰিলে নহব ছাৰ অধ্যক্ষ মহোদয় অধ্যক্ষ মহোদয় প্লিজ অধ্যক্ষ মহোদয় যদি যদি কংগ্ৰেছে নিজৰ শক্তি বৃদ্ধি কৰিবৰ কাৰণে বিদেশী ভোটেৰে তেওঁলোকৰ ভোট বেংক মজবুত কৰিব মজবুত কৰিবৰ কাৰণে বিদেশী নানিলেতেন ৰাজনৈতিক তথ্য ছাৰ এনেই ছাৰ লৰা বাতৰিলে সদনৰ সময়ত অপব্যৱহাৰ কৰিব নালাগে ছাৰ এই কথাবিলাক ছাৰ এনেকুৱা কোনো কথা ছাৰ অযোগ্যৰ কথা ছাৰ নাই আপুনি মাত্ৰ উত্তৰটো দিয়ক আপুনি উত্তৰটো দি যাওক নাই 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 আপুনি মাত্ৰ উত্তৰটো দিয়ক উত্তৰটো দি মাননীয় অধ্যক্ষ মহোদয় উত্তৰটো দিবলৈ যাওঁতে তেওঁলোকে জাঙুৰ খাই উঠে নহয় কাৰণ নিজৰ গাড়ী মই কৈছো ৰেকিম ডাঙৰীয়া মই ৰেকিমুদ্দিন আহমেদ ডাঙৰীয়া ধুনীয়াকে কৈছো কিন্তু আপুনি কথাটো সোধোতে আকৌ আউল লগাই দিছে মই সেইকাৰণে অতীতলৈ ঘূৰি যাবলগীয়া হৈছে কাৰণ ইতিহাস তাৰ সাক্ষী গতিকে চাওক এখন চুক্তি কৰিলে আইম তেতিয়া আইনখনো লগাই দিলে যাতে বিদেশী খেদিব নোৱাৰে আজি যিবিলাক সমস্যা হৈছে আজি যিবিলাক সমস্যা হৈছে এই সমস্যাবিলাকৰ বাবে জগৰীয়া কোন আজি কংগ্ৰেছে আমাক সোধাৰ আগতে কংগ্ৰেছে নিজক সুধিব লাগে তেওঁলোকৰ নেতৃত্বক সুধিব লাগে কমিটিৰ কথা আমি জানিব বিচাৰিছো ছাৰ এইখিনি কব লাগে হ'ব আপুনি কৈ দিয়ে কমিটিৰ কথাটো কাৰ মই যে চৰকাৰ গঠন কৰিছিল পাহৰি গৈছে কিন্তু দীঘলীয়া দিন কংগ্ৰেছ দলে ক্ষমতাত আছিল ছত্তিশপুৰতো আছিল

হ'ব প্লিজ হ'ব আচোন প্ৰেছিডেণ্ট আছিলে আপুনি আঠ বছৰ মন্ত্ৰী হ'ল উত্তৰ দিয়া উত্তৰ দিয়া কৈছো যেতিয়া আইন এতিয়া আৰু আছো নাই আৰু মন্ত্ৰী আৰু বিধায়ক দে